আছো জানো কাট নকবা নকবা তো কাট কৰিবা কিন্তু কইndo কাট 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 নমস্কাৰ মই মাইনু গগৈ মোৰ ইউটিউব চেনেল হেপাহলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আন এটি ব্লগ লৈ আজি ভিডিঅ'টোত আছে মোৰ লগত পিংকি গগৈ তাই নহয় এটা ঘৰত মতা না বৰ্ষাপ্ৰিয়া গগৈ তাই হৈছে মাধৱদাৰ সৰু ছোৱালী বহুতেই চিনি পায় তাই খুব জনপ্ৰিয় আৰু খুব কিউট খুব কিউট বৰ মৰম লগা ছোৱালীজনী আৰু তাই বৰ ধুনীয়াকৈ গুণগুণায় মানে গানে গায় আৰু বৰ ধুনীয়াকৈ গায় বৰ মিঠা ভাল লাগে মোৰ আজি মই পিংকিকো আনিলোঁ মোৰ ব্লগত মই আছোঁ মাধৱদাহঁতৰ ঘৰত পিংকিৰ লগত অকণমান কথা পাতিম তাৰপিছতে যাম বৌয়ে কি বনাইছে সেয়া চাবলৈ আজি বৌহঁতৰ ঘৰত কি খাম বৌয়ে মাছৰ বইল বনাইছে খাব আৰু মোৰ লগত আছে আমাৰ টাইগাৰ যিহেতু টাইগাৰক এৰিব নোৱাৰোঁ তো মই লগত লৈ ফুৰোঁ তো টাইগাৰ ইয়া এতিয়া মই পিংকা বুলি মাতোঁ মই ইয়াতো মৰমতে তো মই ইয়াতো এতিয়া মই পিংকা বুলিয়ে মাতিম পিংকা মোৰ চেনেললৈ তোমাক স্বাগতম এতিয়া আমাৰ পিংকাই ক'ব কি পঢ়ি আছে ক'ত পঢ়ি আছে মোৰ নামটো হৈছে বৰ্ষাপ্ৰিয়া গগৈ ক'লে মাইনুবাই আৰু মই এতিয়া মৰাণ গাৰ্লছ কলেজত এবাৰ ফাইনেল দিম পঢ়ি আছোঁ আৰু পৰীক্ষা আহি আছে পঢ়া হোৱা নাই ফুৰিছোঁ অকল ফুৰাটো ভাল এতিয়া পিংকা এটা গান গাব আপোন বুলি বলে মাথো তুমি ভয় লাগে জানো গলে দূৰলে আশাও ভৰসাও জানা তুমি জীয়াই আছো জানো মাথো তোমালে মোৰ খং অভিমান তুমি জান তোমাৰ মৰমবোৰ মোৰ স্বাভিমান দূৰ নকৰিবা মোৰে জান কাট নকবা নকবা তো কাট কৰিবা কিন্তু কইndo কাট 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 নকবা মই জানো মকা সেইকাৰণে ভয় দেখাই দিছা দেখিলে মই কৈছোঁ নহয় তাই খুব ধুনীয়া মিঠা মাতটো ধুনীয়া গান গাইছে টাইগাৰ কান্দি আছে অকলে আহিলে পিংকা টিকটকতো যথেষ্ট জনপ্ৰিয় আছিলে ভিউ মই যেতিয়া টিকটক কৰিছিলোঁ ন মই মানে পিংকা মোৰ মোবাইলটো না কেমেৰাটো চুকত আছে কাৰণে অকণমান অসুবিধা হয় এইটো ঠিক আছে তাতে দিগদাৰ এইফালে আমাৰ পেটলি খুব ৰসগী হয় পেটলি খুব পেটলি নিচিনা কুকুৰ মই জীৱনত দেখি পোৱা নাই সঁচা কথা কৈছোঁ পেটলি পিংকি আৰু এটা গোৱা ভাঙিলেও ভাঙিবি ভগা কলি যাখন লাগি ভাগি তোৰ হতে মোৰ থাকিব মন দিলেও দিবি গালি মৰম বুলি মানি লম ভুল নকৰিলেও কাণ ধৰি থিয় হম তই আঁতৰি গলেও তোলৈ ঘূৰি ঘূৰি চাম কাষলে যেন উৰি গুচি যাম উৰি উৰি যাম আমি দুটা গান শুনিলোঁ এতিয়া অকণমান কথা পাতিম পিংকা তুমি কি কৰি ভাল পোৱা মই চবতকৈ বেছি খাই আৰু শুই ভাল পাওঁ কুম্ভকৰ্ণ অন স্ক্ৰীন মই নাম দিছোঁ কুম্ভকৰ্ণ খাই মোৰ চেহেৰাটো চোৱা ইমান খাই চেহেৰা মানুহে এনেই বিচাৰিছে শকতবোৰক বদনাম দিয়ে বহুত খাই বুলি আচলতে ক্ষীণবোৰে খায় পিংকাৰ
এম ইন লাইফ কি কি হ'ব বিচাৰো কি হ'ব বিচাৰিবা পঢ়ি শুনি কি বিচাৰিবা তোমাৰ কি মানে সপোন আছে কি কৰিবা সপোনটো চিক্ৰেট এতিয়া নকওঁ পিছত লাহে লাহে চিক্ৰেট সপোনটো লাহে লাহে হ'ব আৰু এইবোৰ মানে ষ্টেপ বাই ষ্টেপ হৈ গৈ থাকিব আৰু আচ্ছা তো মানে সপোনটো এতিয়া ক'বলৈ অকণমান দিগদাৰ হৈছে কাৰণ নহ'বও পাৰোঁ তেনেকুৱা হ অলপ কনফিউজ অকণমান কনফিউজ মানে চঞ্চল হৈ আছে ন মনটো অঁ সেইকাৰণে সেইটো কথা নহয় মানে সপোনটো যদি মোৰ পূৰ্ণ হয় মই এনেই আগবাঢ়ি কৈ দিয়া যেন নহ'ব জানো মানে সপোনটো চেষ্টাটো কৰিবা ন তুমি তোমাক লাষ্টত ক'ম বাৰু খালি চবকে নকওঁ এতিয়া অন স্ক্ৰীন নকৰে কিন্তু মোক মনে মনে ক'ব ঠিক আছে মই মনে মনে হৈম আৰু ময়ো নকওঁ কাকো আৰু তুমি খোৱা আৰু হোৱাৰ বাহিৰে বেলেগ হবি মোৰ হবি মোবাইল চোৱা জবাই দিছোঁ মোৰ হবি কি মোৰ হবি মই খায়ে ভাল পাওঁ বেছিকৈ আৰু ইয়াতকৈ বেছি হবি নহয় আচ্ছা তুমি গান গোৱা বেলেগৰ গান বা গুণগুণোৱা তোমাৰ মানে কি ভৱিষ্যতে মানে কেতিয়াবা গান গাম বুলি মনত আছে নি গান গাম বুলি মন আছে বাৰু এতিয়ালৈকে চেষ্টা মাজে মাজে ইমানো মাজে মাজে আগবাঢ়িবলৈ চেষ্টা কৰি আছোঁ মানে লাহে লাহে হ'ব ফাইনেলটো দি লওঁ ফাইনেলটো দিয়াৰ পিছত ভাবিছোঁ গান এটা উলিয়াম বুলি তেনেকৈ হৈ গৈ থাকিব ভাল কথা সকলোৱে অপেক্ষা কৰিব পিংকিয়ে গান গাব আৰু গান উলিয়াব সকলোৱে চাব ইমান ডিষ্টাৰ্ব দিছে মানুহবাক আজি পেটলিয়ে শান্তি দিয়া নাই ইমানেই পেটলি মানুহবাক ভাল পাইছে আমি কথা পাতিছোঁ তো তোমাৰ বাবাৰ কোনটো গান বেছি ভাল লাগে মাধৱদাৰ মোৰ বাবাৰ চব গানেই ভাল লাগে মানে তোমাক যেনিবা পটককৈ কৈ দিওঁ যে আমুকটো গোৱা মানে মাধৱদাৰ গান এটা গোৱা তুমি পটককৈ মনলৈ কোনটো আহিব আৰু কোনটো গাবা পটককৈ মনলৈ দুটা গানেই আহিব যোনটো প্ৰথম আহে সেইটোকে গাই দিয়া কোনটো গাম এতিয়া যোনটো প্ৰথমে মনলৈ আহিব প্ৰথমে কোনটো এইটোকে গাম এনেকৈ পটককৈ যিটো জিভাত খুব এটা জনপ্ৰিয় গীত এটা সময়ৰ মানে বহুতেই জনপ্ৰিয় গীত বহুতে হয়তো নাজানিছিলে যে সেইটো মাধৱদাই গায় মানে ময়ে নাজানিছিলোঁ আনকি সেইটো মাধৱদা গান বুলি বহুত পাছত যেতিয়া মই মাধৱদাহঁতৰ ঘৰৰ লগত মানে সংস্পৰ্শলৈ আহিছোঁ মই তেতিয়াহে গম পাওঁ যে সেইটো মাধৱদাৰ গান আগতে মই জুবিনদাৰ গান বুলি ভাবি আছিলোঁ সেই গানটো জানা পিংকি অকণমান গাই দিব গাই নাই পোৱা ন মানুহবা গোৱা মোৰ কাৰণে গাব লাগিব ন লুইতৰ চাপৰি খা কৰি লুইতৰ চাপৰি ইকৰা সাগৰি লিহিৰি বিৰিনা বতাহত ঢালিছে তোমাৰে মৰমেৰে মোক মেৰিয়াই বান্ধিছে হ'ব একো নাই লুইতৰ চাপৰি গানটো যথেষ্ট টান এই গানটো ইমান সুৰে সকলোৰে পক্ষতো সম্ভৱ নহয় মোৰ পক্ষতো বিলকুলেই নহয় কিন্তু পিংকিয়ে যে ইমানকণ চেষ্টা কৰিলে গাই দিলে মোৰ কাৰণে সেইকাৰণে মোৰ বহুত ভাল লাগিলে থেংক ইউ বুলি কৈছোঁ আৰু তাইৰ চৰ্দি লাগি আছে মই জবৰদস্তি কৰাইছোঁ তাইৰ আমাৰ সন্দেহ হৈ যাব দেখিছেনে মই এইটো ইমান ডিষ্টাৰ্ব দিছে আমাক ভিডিঅ' কলত পিংকিৰ এটা ইউটিউব চেনেল আছে বৰ্ষা প্ৰিয়া গগৈ বুলি নকলেও হ'ব মোতকৈ ছাবস্ক্ৰাইবাৰ বেছিয়ে হৈ গৈ আছে তথাপিও যিখিনি মোৰ ইউটিউবাৰ আছে মোৰ ফ্ৰেণ্ড লিষ্টত যিখিনি মোৰ ফ্ৰেণ্ড আছে তেওঁলোকে তাই চেনেলটোলৈ যাব দেখিব যে মোতকৈ কিমান বেছি ভিউ আছে মই অকণমান লাজে পাই যাওঁ তাই জাষ্ট মাত্ৰ দুইটাই দিছে যে তথাপি যাব চাব আৰু কৰিব ইমানখিনি আৰু এটা গান শুনিম তাৰপিছত শান্তি দিয়া নাই ভিডিঅ'টো বনাবলৈ উপায় নাই সন্মুখত এইটো
পিংকি এটা গান গোৱা কি কৰিম পোৱালিটো কান্দি দিয়া নাই কৰিম ই মানে ইমান ৰচকী এজনী ধৰো নধৰো কাম বেয়া কোৱা আৰু মোক যেনিবা ইণ্টাৰভিউ লৈছে আৰু মই যেনিবা পিংকিক ইণ্টাৰভিউ লৈছোঁ মই মানে পিংকিক অনুৰোধ কৰিম মই ইমান ডাঙৰ চেলিব্ৰিটি একদম মানে চবতকৈ ওপৰ হাই লেভেলৰ মানুহটো হিচাপতে বিচনাত বহি কৰিবই লগা মোৰ মানে জেগা নাই ন একদম মোক অকলেকে বহিব দিব লাগিছিলে মানে তেনেকুৱা চৰি হা মেম নেক্সট টাইম মেম এইবোৰ নিদিবা দেই এইবোৰ নিদিবা আৰু এটা গান শুনাই দিয়া তাৰপৰা দুজনে লগতে গাওঁ শেষৰ গানটো গায়িকা নহয় কিন্তু এনেই চেষ্টাহে কৰিছোঁ দেই ভুল নধৰিব ধৰো নধৰো গাম পাহৰি গৈছিলে গাওঁ ন ধৰো নধৰোকৈ তোমাৰ হাতত ধৰিম তুমি নপৰিলেও তোমাৰ প্ৰেমত পৰিম নাচা দেয়ালৈ জ্বলি পৰি মৰিম ক'ব নোৱাৰো কোৱা কিনো কৰিম বাচি বাচি তোমাকে বাচিম হাঁচতিতে যতনাই হাঁচিম কপালতে চুমা তোমাকিম তোমাক সাজিম কাচিম বুজি পাবা খুলিও নকওঁ খুজি খুজি মৰম নলওঁ তুমি মৰম দি থাকিবা মই আনৰে নহওঁ থেংক ইউ বহুত বহুত ধন্যবাদ তোমাৰ এই হ'বলগীয়া সময়ৰ পৰা খন্তেক সময় মোলৈ উলিয়াই যে আমি তিনিটা গান তাইয়ে কৈছে নহয় জানো যে মই শুনি ভাল পাওঁ তাই শুই আছিলে যেতিয়া মই মোবাইল লৈ পেলাই এলাইছোঁ কেমেৰা কৰিবলৈ সেইকাৰণে বহুত বহুত ধন্যবাদ পিংকালে এইখিনিতে আমি এটা চেলফি মাৰিম আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বাই বাই